পশ্চিম নলবাড়ি অঞ্চলের কন্ডর কারিগরি অনুষ্ঠান দিউ টেকনিক্যাল ইনস্টিটিউট কিমান চন স্থাপিত হয়েছিল 2018 চনৰ 18 নৱেম্বৰ ন আজি কিমান বৰ্ষত ভৰি দিব আজি চতুৰ্থ বৰ্ষত ভৰি দিব এয়া আজি বৰ্ষৱতী পালন কৰিছে সেই মোৰ মই ইয়ালৈ আহিছোঁ আহকচোন বিদ্যুতৰ মাজলৈ একবাৰো A few moments later. A few moments later. আমার সামতা মোটর স্ট্যান্ডত আমার একটা সামাজিক সাংস্কৃতিক অনুষ্ঠান আছে, রক্ত সামাজিক মঞ্চ বলে।
তাত মই আছো এতিয়া অনিল আছে আৰু আমাৰ মাজত আজি উপস্থিত হৈছে ৰঞ্জন দাস তেওঁ আছে গতিকে আমি এইবাৰ ৰঞ্জন দাসৰ পৰা কবিতাৰ লগতে গান শুনিব বিচাৰিছো মই মাইক্ৰফোনটো ৰঞ্জন দাসলৈ আগবঢ়াই দিছো প্ৰথমতে মই আটাইকে নমস্কাৰ জনাইছো আজিৰ ডি কম্পিউটাৰ টেকনিকেল শিক্ষানুষ্ঠানলৈ আমন্ত্ৰিত শ্ৰদ্ধাৰ আজি সভাৰ সভাপতি মহোদয় লগতে মোৰ মৰমৰ দাদা নিৰ্বাচন বৰ্মন দা দাদাই মোৰ দাদাই মোক ঘৰলৈ গৈছিলে মোৰ বন্ধুকেইজনৰ লগত গৈ পেলাই মোক কৈছে যে ৰঞ্জন যাব লাগিব চেষ্টা কৰি নিশ্চয় আজি মোৰ স্কুল আছিলে কিন্তু স্কুল মানে আজি এনে স্থানে বন্ধ দিছে কিন্তু মই আমাৰ মানে বাৰ্ষিক ইভেণ্ট চলি আছে তাতে মই যাব নোৱাৰিলোঁ যিয়ে যাওঁ মই ইয়ালৈ আহিছোঁ দাদাৰ মনে চান্দি অলপ ভাল লাগিছে আজি ইয়াত আহিব ভাল লাগিছে মই কবিতা চেষ্টা কৰোঁ তথাপিও আজি মোৰ কবিতা কথা কৰোঁ আৰু মোৰ শ্ৰদ্ধাৰ ছাৰ প্ৰবীণ বৰ্মন ছাৰৰ এতিয়া কবিতা পাঠ কৰিবলৈ চেষ্টা কৰিম তাকে সুযোগী হোৱাৰে ক্ষমা কৰিব আৰু লগতে আজি আমাৰ সকলোৱে মৰমৰ অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী হাৰ্টথ্ৰব জুবিন গাৰ্গদেৱৰ জন্মদিন এই শুভ জন্মদিনত তেখেতৰ এটি গান গাবলৈ চেষ্টা কৰিম এতিয়া আৰম্ভ কৰিছোঁ পৰতে মই কবিতা পাঠ কৰিম কবিতাৰ শিৰোনাম ভৰ্তা কবি প্ৰবীণ বৰ্মন বাজি উঠা ভৰতাল প্ৰাণৰ গীতে গাই আইৰ সুতৰত ভকতিৰ নাম ভৰিলে হিয়ালে থুপি থুপি কবিতা গাঁথিলো যতনে তোমাৰ ঋণালে গৌৰৱ প্ৰচাৰ মানৱৰ অন্তৰে অন্তৰে হিংসা প্ৰতিহিংসা যত এলান দুবৰ হক বিনাশ দূৰতে বিদুৰ সুপ্ত প্ৰাণ উদ্ভৱ উজলি দেশ ৰক্ষা কবি প্ৰণৱ বৰ্মনৰ এটি কবিতা আবৃত্তি কৰিছো কবিতাটিৰ শিৰোনাম হ'ল এটি ৰাজনৈতিক কবিতা एक मच्छर चलाती को हिजरिया वाला देखा एक खटमल पूरी रात को बहन कर देता है सारा चला एक जो राजनीति के एक वाला हवस दिख हिजरिया बना चे हिजरिया बना चे तो कार हजारी 29 हो और मन हो नाम रखी से पता है मन गुला बोले और मन गुला बोलो ते लोगों ने हमारे मोटो भी नहीं मोर ना मोट माइक्रोफोन और होन मुकत कोई सी आवाज़ था हुई हल्ला सी और पकोड़ चला राजनीति को तो मन हो कहने कोई नुस्वाई से যেন মানুহবোৰ হা বৃহৎপুৰ বাজিকৰ আহগ্ৰাজ আহগ্ৰাজ এয়া দেশখন ৰখা তুলি যায় একোজন ৰাজনীতিক একোটা সমষ্টি ঘেচিৰা বনাইছে কম্বল বিলাইছে বিলাতী মদ ঢালিছে গণতন্ত্ৰৰ জ্বৰ উঠিছে নিচা লাগিছে পুল ট্ৰেজাৰীৰে মহতিয়াই যাব জনতাৰ সংসাৰ প্ৰথমতে মই এই ডিগ ইনষ্টিটিউট টেকনিকেল যিটো অনুষ্ঠান এই অনুষ্ঠানটোৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছো গতিকে to success in life, five things is most important. Pasta bostu, amar life was khaporata huwar karone khube dorkari. Eta hol tumar discipline. Number two, punctuality. Number three, cleanliness. Number four, truthfulness. And number five is heartful. Amar hikhya anusthan khonot okol computer hikhya hoy. Electronics, electrical, আৰু মোবাইল ৰিপেয়াৰিং আৰু গ্ৰাফিক ডিজাইন আৰু ভিডিঅ' এডিটিং আজিকালি প্ৰয়োজন হয় নহয় চিনেমা ভিডিঅ'গ্ৰাফি কৰাৰ কাৰণে ভিডিঅ' এডিটিং এইবিলাক শিক্ষা উপলব্ধ
দ্বিতীয়তে কথা হয়েছে কি শিক্ষানুষ্ঠানখন আমার কোর পরা রিকগনাইজ আছে এই কথাটো বহু স্টুডেন্টে আমাক সুধি থাকে হ্যাঁ এইটো রিকগনাইজ হয়ে আছে আমার পরা ISO 9001 2015 সার্টিফাইড ইনস্টিটিউট বলে যে কয় ইন্টারন্যাশনাল স্ট্যান্ডার্ড অর্গানাইজেশন হেড অফিস জেনেভা আর যেহেতু তারপরে অফিস থাকে আপনার আমেরিকা যুক্তরাষ্ট্র USA হ্যাঁ সরি ইউনাইটেড কিংডমত আছে ইউনাইটেড কিংডমৰ পৰা আকৌ ইণ্ডিয়া অফিচ দিছে কেইবাটাও অফিচ দিছে তেওঁলোকে চিটি অফিচ দিয়ে মুম্বাই অফিচ দিয়ে দিল্লী অফিচ দিয়ে চ' আমাৰ ৰিকগনাইজটো কৰাই আছে নেৰলা মন্দি তাত লিখাই আছে নেৰলা মন্দি নিউ দিল্লী তাৰ পৰা আমাৰ ইনষ্টিটিউটটো আমি অনলাইন ৰিকগনাইজ কৰাই ডিউকৰ মুখত হাঁহি 2019 চনত ডিউকে মেলিলে চকু তাকে দেখি বিদ্যাৰ্থী হ'ব উঠলি উঠিল বকু অধিক বিদ্যার্থী নাম ভর্তি দিয়োগ বিদ্যাঘরত জীবনের লক্ষ্য রচনা হয় অধ্যয়ন করা পরত দিয়োগ আজি ডাঙর হল অথত বিরিঙিল হাহি পূর্ণ জোনাক রিজম রাতি কলিয়াই বজালে বাহি মহৎ লখর লক্ষ্য বিদ্যার্থী অবর সম্মুখত আছে পণ কর্তব্য নিষ্ঠারে আগুয়াই গলে আর্জিব পারিব ধন যত্ন কলিরে রত্ন পাই অতিথি শ্রীযুত কামরূপ কামরূপ মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর দেবেন্দ্র কুমার বেজবরুয়া দেবলৈ এখন আমি সম্বর্ধনা পত্র রাখি থৈছিলোঁ তেখেত আজি অনুপস্থিত হল এই কারণত যে তেখেতর কিবা মানে রুগিয়া দেখার কারণে আহি আজি অনুপস্থিত হয়েছে দেখে কলিয়ার সামতার অঞ্চল পশ্চিম নলবাৰী অঞ্চল আমিও বহুত আগৰ পৰা শিক্ষানুষ্ঠান দেখি আহিছোঁ কম্পিউটার শিক্ষানুষ্ঠান কিন্তু এনেকে বর্ষপতি অনুষ্ঠান করা কিন্তু মই ফটো দেখা নাই যিমানবিলাক প্রথমে আমি ছাত্র কৌশিক বৰ্মনক আমি ইয়ালৈ আহিবলৈ অনুরোধ জানাইছো আর তেখেতক ডিপ্লোমা বিতরণ করব আমার বিশিষ্ট অতিথি তপন কুমার শর্মাদেবে বৰষা ৰেখাৰ প্ৰমাণ পত্র বিতরণ করব কণালী সারে